মঞ্চলৈ আহিবৰ বাবে অনুৰোধ জনাইছো যে মঞ্চত আমাৰ জেগা হয় বাইছিকে নহয় মঞ্চত অলপ থাকোঁ জেগা অভিনয় যাওঁ জন্মদিনৰ পবিত্ৰ ক্ষণত ব্যস্ত গড়ালিত সংস্কৃতি ৰচনী যোৰহাটৰ সমশ্ৰদ্ধাৰ দৰ্শকৰ উপস্থিতিত যোৰহাট জুবিন ফ্ৰেন্সকাপে এটি কেক কাটি জুবিনদাৰ জন্মদিনৰ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছো জুবিনদাৰ শুদ্ধিকে কামনা কৰিছো এই বীৰযোদ্ধাগৰাকীয়ে অসমৰ সাংস্কৃতিক ক্ষেত্ৰখনত অসমৰ সাংস্কৃতিক সামাজিক ক্ষেত্ৰখনত এনেদৰেই আমাক বীৰ সৈনিকৰ দৰে আগবাঢ়ি যাওক আমি কেতিয়াও সেই বীৰ সৈনিকজনক ভাগৰুৱা সৈনিক হবলৈ নিদো ধুনীয়াকৈ সকলোৱে একেলগে ধন্যবাদ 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 খুব রাখছি।